মিছা, একদম গোকাত মিছা। আপোনালোকে বৰদলৈ ডাঙৰীয়াৰ টুইটটো চাই লওক। বৰদলৈ ডাঙৰীয়া ইন্দিৰা গান্ধী ডাঙৰীয়াক লগ পোৱা এজন কংগ্ৰেছী, কটন কলেজত জি এছ থকা দিনৰ পৰা কংগ্ৰেছী। তেখেতে নিজে টুইটাৰ হেণ্ডেল আজিকালি এক্স বুলি কয়টা লিখিছে, আপোনালোকে চাই ল'ব। ৰাহুল গান্ধীৰ অসম ভ্ৰমণত অহাৰ সময়ছতে বাধা প্ৰদান কৰিছিলে, সেই সময়ছৰ পৰা কংগ্ৰেছত তেখেতে আৰম্ভ কৰিছিল ব্লু প্ৰিণ্ট, সেই কথাখিনি আপোনালোকে অৱগত নাছিলে নেকি? ৰাণা গোস্বামী অৱগত থাকিলে মই কি কৰিম কওক, সেই সময়তে ব্যৱস্থা নাই। আমিতো পুলিচ ডিপাৰ্টমেণ্ট নহয়, চি আৰ ডি নহয়, চি বি আই নহয়, আমি এডভান্স গম পালেনো কি কৰিম, বুজাবহে পাৰোঁ। কিন্তু আপুনি সভাপতি, বুজাবহে পাৰোঁ, বুজাব পাৰোঁ। এতিয়া মই আপোনালোকক কৈ দিম নেকি যে মোৰ এইকেইটা প্ৰশ্ন আগতে সোধক, মই এনেকৈ উত্তৰ দিম। নাই, এটাতো ময়ো কৈ আছো যে আমি অতি খৰতকীয়া গতিত হিমন্ত মুক্ত কংগ্ৰেছ বনাবলৈ গৈ আছো, অতি খৰতকীয়া গতিৰে। আৰু কিমান মানে এতিয়া আপোনাৰ চকুত ধূলি দিয়া আৰু কোনোবা এনেকুৱা ধৰণৰ আছে নেকি? চকুত কোনো ধূলি দি থকা নাই, মই কৈছোৱেই আপোনালোকক, মইতো একো কথা লুকোৱা নাই। কিছুমান কথা ৰাজনীতিত উপায় নাথাকে। এতিয়া ৰাজ্যপাল ডাঙৰীয়া আমাক কৈছে যে মোৰ কিছুমান লিমিটেশ্যন আছে, মই মন গ'লে আপোনালোকক কথা এটা দি দিব নোৱাৰোঁ, কিন্তু মোৰ সীমাবদ্ধতাৰ ভিতৰত থকা কামখিনি মই কৰিম। আমিতো কওঁ যে ৰাজ্যপাল হৈছে হেড অফ দ্য ইনষ্টিটিউচন, সঁচাকৈ হয়, সংবিধানত লিখা আছে। কিন্তু তেখেতে আমাক কৈছে নহয় যে মোৰ কিছুমান লিমিটেশ্যন আছে, মই আপোনালোকৰ কথাটো যিমানখিনি বুজি পাইছোঁ সেইখিনি মই দিল্লীলৈ পঠিয়াব পাৰিম, মই ইয়াত য়েছ নো একো ক'ব, মোৰো লিমিটেশ্যন আছে। মই এটা নেশ্যনেল পাৰ্টিৰ ৰাজ্যিক সভাপতি, মই এটা এতিয়া ৱৰ্কিং প্ৰেচিডেণ্ট এপইণ্টমেণ্ট মই নিদিওঁ নহয়, ৱৰ্কিং প্ৰেচিডেণ্টে ৰিজিগনেশ্যন মোৰ হাতত দিয়া নাই নহয়, আপোনালোকে নিজে দেখিছে ৱৰ্কিং প্ৰেচিডেণ্টৰ এপইণ্টমেণ্ট দিল্লীৰ পৰা হয়, আৰু ৱৰ্কিং প্ৰেচিডেণ্টৰ যদি অভিযোগ থাকে সেইটো মই নলওঁ নহয়, ভাইচ প্ৰেচিডেণ্ট জি এছৰ অভিযোগ থাকিলে মই ল'ম। এতিয়া আপোনালোকৰ টি ভি চেনেলৰ যদি ইডিটৰৰ অভিযোগ থাকে সেইটো আপোনালোকে ল'ব নেকি, ৰিপৰ্টাৰসকলে? আপোনালোকৰ টি ভি চেনেলৰ ইডিটৰৰ যদি অভিযোগ থাকে সেইটো চি এম ডিয়ে ল'ব, আপোনালোকৰ ৰিপৰ্টাৰসকলৰ যদি অভিযোগ থাকে সেইটো ইডিটৰে ল'ব, আমাৰ দলৰ বিষয়ববীয়াসকলৰ যদি অভিযোগ থাকে সেইটো মই ল'ম, এম পিসকলৰ যদি অভিযোগ থাকে, ৱৰ্কিং প্ৰেচিডেণ্টৰ অভিযোগ থাকে, এম এল এসকলৰ অভিযোগ থাকে, সেইটো ৰাষ্ট্ৰীয় পাৰ্টি ৰাষ্ট্ৰীয় নেতৃত্বই ল'ব। মই জনাই থাকোঁ, যেনেকৈ গভৰ্ণৰে ৰাষ্ট্ৰপতিক জনায়, তেনেকৈ ময়ো ৰাজ্য সভাপতিয়ে ৰাষ্ট্ৰীয় নেতৃত্বক জনাই থাকোঁ। চাওক, আপোনালোকে আপোনালোক অলপ মানে সাংবাদিক হিচাপে কিমান দিনৰ পৰা কোন আছে মই নাজানো, এইজন হিমন্ত বিশ্ব শৰ্মাই এ জি পি অফিচটো বিবাহ ভৱন হৈছে বুলি হ'ব বুলি কৈছিলে নে নাই কোৱা কওকচোন, ক্লাব হ'ব নহয় কৈছিলে নে নাই কওক, এতিয়া কি হ'ল? এতিয়া অতুল বৰা ডাঙৰীয়া, কেশৱ মহন্ত ডাঙৰীয়া নহ'লে ব্ৰেকফাষ্টো কৰিব নোৱাৰে, ডিনাৰো কৰিব নোৱাৰে, লাঞ্চো কৰিব নোৱাৰে। কথাটো আপুনি চিন্তা কৰক, তাৰপিছত পাঁচজন যে বিজেপি এম এল এ যে কংগ্ৰেছলৈ আনিছিলে, কুকুৰ মেকুৰী আনিছোঁ বুলি কৈ, আপোনালোকৰ মনত আছে, আপোনালোক চাগিলে নাছিলে তেতিয়া, 2011 চনৰ কথা। সেইদিনাখন কি কৈছিলে যে বিজেপিৰ মই আজি শিপা উভালি পেলালোঁ, 2011 চনত হিমন্ত বিশ্ব শৰ্মাই ক'লে বিজেপিৰ মই শিপা উভালিছোঁ। তাৰপিছত সেইজন মানুহে গৈ সিদ্ধাৰ্থ ভট্ট ভৰিত ধোৱা ভিডিঅ' আপোনালোকে উলিয়াই ল'ব, সিদ্ধাৰ্থ ভট্ট ডাঙৰীয়া ভৰিত ধোৱা ফটো আপোনালোকৰ গীত আছে। যিজন মানুহে বিজেপিৰ পৰা মানুহ আনিছে বুলি কৈ দম্বালি মাৰিছিলে 2011 চনত, 365 x 4 কিমান হয়, 365 x 4 হোৱাৰ পিছত তেওঁ আত্মসমৰ্পণ কৰা নাই জানো? তে এজন আত্মসমৰ্পণকাৰীৰ ওচৰত আমি আত্মসমৰ্পণ কৰিম নেকি? এজন কি কাৰণে গ'ল হিমন্ত বিশ্ব শৰ্মা বিজেপিলৈ মোক কওকচোন, আপোনালোকে চবেই জানে, আপোনালোকে এই কথা ক'ব নোৱাৰে, আপোনালোকে এই কথা এতিয়া মই কৈ দিম টিভিত উলিয়াবলৈ, কলিজা নাই আপোনালোকৰ, আপোনালোকৰ কলিজা আছে, আপোনালোকৰ টিভি চেনেলে নুলিয়ায়, পৰিয়ালক বাৰে বাৰে কলিকতা চি আই চি বি আই মাতি নিয়াৰ পিছত বিজেপিত জইন কৰিলে, তাৰপিছত ৱাশ্বিং মেচিনত জুবুৰিয়াই দিলে, এতিয়া হিমন্ত বিশ্ব শৰ্মাতকৈ নিকা মানুহ ভাৰতবৰ্ষত নাই, এতিয়া সবতছে কলংকিত মানুহ ভূপেন বৰা, সেইকাৰণে যোৰহাট থানাত ঘণ্টা পাছত ঘণ্টা বহিব লাগে, 2 তাৰিখে চি আৰ ডিয়ে মাতিছে। এতিয়া ক্ৰিমিনেলবিলাক আপুনি যিমান বেয়া কাম কৰক, হাতত পিষ্টল লৈ গুৱাহাটীত চান্দা উঠোৱা মানুহে মোৰ বিৰুদ্ধে পইচা খোৱাৰ অভিযোগ আনে, যি মানুহে হাতত পিষ্টল লৈ গুৱাহাটীত চান্দা উঠাইছিলে, যি মানুহে হাতত পিষ্টল লোৱা পিষ্টল গাৰু তলত ধৰা পৰাৰ কাৰণে জেললৈ যাবলগীয়া হৈছিলে, এতিয়া সেইজনক চবেই মহাপুৰুষ সজাই আছে, সেইজনক চবেই সেইজনে যি কয় গীতা বাণী বুলি আপোনালোকে ধৰি লৈছে,
গধূলা উলিয়াব মই কোৱা কথাবিলাক।